শিৱসাগৰ জেৰেঙা পথাৰত ভাৰতৰ আটাইতকৈ মিছলীয়া প্ৰধানমন্ত্ৰী গমনক লৈ আমি ধিক্কাৰ জনাইছোঁ। আমি কলা পতাকাৰ উত্তোলন কৰি আমি তেওঁক ধিক্কাৰ জনাব বিচাৰিছোঁ যে তেওঁ নিৰ্বাচনৰ আগমুহূৰ্তত অসমলৈ আহি অসমৰ ৰাইজক মিছা কথাৰে প্ৰতিশ্ৰুতি দি আভুৱা ভাৰে। আৰু সেইকাৰণে আমি আজি অসম জাতীয় যুৱ ছাত্ৰ পৰিষদ বৃহত্তৰ অসমীয়া যুৱমৰ্চাৰ আমি একক প্ৰচেষ্টাত আজি আমি কলা পতাকাৰ জৰিয়তে আমি তেওঁক ধিক্কাৰ জনাই দিব বিচাৰিছোঁ। আৰু এটা কথা স্পষ্টভাৱে কৈ দিব বিচাৰিছোঁ যে অসমৰ ৰাইজে নিবিচৰা, অসমৰ বিভিন্ন জাতীয় জনগোষ্ঠীয় দল সংগঠনে নিবিচৰা জাতিধংগী নাগৰিকত্ব সংশোধনী আইন বাতিল কৰিব লাগিব। যদিহে তেওঁলোকে এই আইন বাতিল নকৰে, অন্যথা কিন্তু আমি অসম জাতীয় যুৱ ছাত্ৰ পৰিষদৰ লগতে সমগ্ৰ অসমৰ ৰাইজক একত্ৰিত কৰি কিন্তু আমি অনাগত ভৱিষ্যত দিনত কিন্তু তীব্ৰ গণতান্ত্ৰিক আন্দোলন কৰি যাবলৈ আমি বাধ্য হ'ম।